नमस्कार दोस्तों, मैंने ये वादा किया था कि जब किसान आंदोलन का पूरा भांडा फूट जाएगा जैसे शाहीन बाग का फूटा था, तो मैं आप लोगों से इस बारे में बात करूं। अभी भी इंग्लैंड जूझ रहा है, हम भी जूझ रहे हैं, देयर इज नो डाउट, लेकिन उनको क्या किसी नेता का नाम उछला? न घर का न घट का, धोबी का कुत्ता, न अभिनेत्री न राजनैतिक नेत्री, मजाते उलोमी डल कंगना। तो इतना लाइफ खराब हो गया, इतना लाइफ खराब हो गया मेरा। जेनिए जुआ एता तेनिए लेले सेसे होल कंगना। पंजाब में आते ही एक मॉब ने मुझे घेर लिया है। आसमान से तपका खिजुर में अटका, ना मातित पड़िल ना पानीत पड़िल। कंगना एता खिजुर गसते उलोमी थाका तुमी। সচৰাচৰ ব্যৱহাৰ কৰা পবিত্ৰ গীতাৰ এটা বাণী, কৰ্ম ভালেই হওক বা বেয়াই হওক, ফল কিন্তু এইটো জীৱনতে ভোগ কৰিব লাগিব। মহান বিজ্ঞানী আইনষ্টাইনৰ এটা যুক্তি, প্ৰতিটো ক্ৰিয়াৰে বিপৰীত প্ৰতিক্ৰিয়া থাকে, অৰ্থাৎ একচনৰ বিপৰীতে থাকে ৰিয়েকচন। আৰু এসময়ত একচন দেখুৱাই এতিয়া সেই একচনৰ চৰম ৰিয়েকচনত আক্ৰান্ত হৈছে অভিনেত্ৰী কংগনা ৰাণাৱত। আসলতে কঙ্গনা রানাবতৰ নামৰ আগত অভিনেত্ৰীৰ লগতে বিতৰ্কিত শব্দটো লগালেহে আজিকালি কঙ্গনা রানাবতৰ নামটো কিবা পূৰ্বতকৈ দুগুণ শোভাবৰ্ধন হয়। কিয়নো বিতৰ্ক আৰু কঙ্গনা রানাবত মীনা বজাৰত হেৰাই পোৱা এনে সহুদৰ যে আজিকালি ইটো কেৰি সিটো থাকিবই নোৱাৰে। প্ৰকৃততে কিবা এটা পোৱাৰ সুবিধাৰে কেনেকৈ তৈল্যমৰ্দন কৰিব লাগে সেয়া কঙ্গনাৰ পৰা শিকক। অযথা অযুক্তিকৰ বিতৰ্ক কেনেকৈ সৃষ্টি কৰিব লাগে সেয়া কংগনাৰ পৰা শিকক। উনকো কে কিছি নেতা কা নাম উছলা, উনকি ডেমোক্রেসি কা নাম উছলা, হামে চুজ এডুকেশন নেক্সট টাইম, চুজ দিস চুজ, এ তুম কোন হতে হামে বতানে বাই। বিখাক্ত ভাব ভাষাৰে কেনেকৈ পৰিবেশ বিনষ্ট কৰিব লাগে সেয়াও কংগনাৰ ৰাণাৱতৰ পৰা শিকক। वो कहते हैं हमारे पास ना पैसे हैं ना हमें ठूसने आते हैं ना हम खुद ही लेते हैं, लेकिन देश विद्रोह के लिए आपके मुंह में पैसे ठूसे जाते हैं। অর্থাৎ কেবল অভিনয়ক বাদ দি আপুনি বা মই কঙ্গনা রানাবতৰ পৰা শিকিবলৈ বহুখিনি আছে। ভাৰতৰ প্ৰতিজন মানুহে জানে যে ভাৰতৰ স্বাধীন হৈছিল 1947 চনত। কিন্তু প্ৰতিগৰাকী ভাৰতবাসীৰ সাধাৰণ জ্ঞানক ভুল প্ৰতিপন্ন কৰি কঙ্গনা রানাবতে মন্তব্য কৰিছিল বোলে প্ৰকৃততে ভাৰত স্বাধীন হৈছিল 2014 চনতহে। वो आजादी नहीं थी, वो भीख थी, और जो आजादी मिली है वो 2014 में मिली है। অর্থাৎ কবলৈ গলে এয়া কঙ্গনা রানাৱতৰ বিতৰ্ক আৰু তৈল্যমৰ্দন। কৃষক আন্দোলনক খেও মানে কেন্দ্ৰৰ খুদ মোদী চৰকাৰে মানি লবলৈ বাধ্য হল আকুৰগোজ প্ৰতিগৰাকী কৃষকৰ দাবীক। কিন্তু কঙ্গনা রানাৱতে সামাজিক মাধ্যমত মুখেৰে বম ফুটাইয়ে থাকিল পঞ্জাৱৰ কৃষকসকল খালিস্তানী সন্ত্ৰাসবাদী। মেনে ৱাদা কিয়া থা কি জব কিষান আন্দোলন কা পুৰা ভাণ্ডা ফুট জায়েগা জেছে শাহিন বাগ কা ফুটা থা, तो मैं आप लोगों से इस बारे में बात करूं। पॉलिटिकली मोटिवेटेड था ये पूरा आंदोलन, कहीं ना कहीं इसमें आतंकियों ने भी हिस्सा लेना शुरू कर दिया था। पिछे कंगनार एयाव असिल एक बितर्क और तैल्यमर्दन। কিন্তু শেহতীয়া পৰ্যায়ত সমগ্ৰ ভাৰতবাসীয়ে কংগনা ৰাণাৱতক বুজাই দিলে যে তৈল্যমৰ্দন কৰি পদ্মশ্ৰী সন্মানহে ল'ব পাৰি, জনতাৰ হৃদয় জিনিব নোৱাৰি। আৰু নিজৰেই কৰ্মফল ভোগ কৰি এবাৰ পুনৰ নতুন বিপদত সোমাই পৰিছে কংগনা ৰাণাৱত। এনে লাগিছে কংগনাৰ ক্ৰমাগত এনে বিপদে হয়তো খুব কম দিনৰ ভিতৰতে মাটিৰ সৈতে মিলি যাব কংগনা ৰাণাৱতৰ অভিনয় কেৰিয়াৰ। প্ৰায় 75 কোটি টকা খৰচ কৰি প্ৰযোজক পৰিচালকে নিৰ্মাণ কৰিছিল ধাক্কাৰ নামৰ এখন বুল ছবি। কিন্তু অতি দুখ আৰু পৰিতাপৰ কথা যে আজি মুক্তিৰ 20টাকৈ দিন সম্পূৰ্ণ হ'ল, কিন্তু কংগনাৰ ছবিখনত 75 কোটি টকা বিনিয়োগ কৰাৰ বিপৰীতে প্ৰযোজকৰ লাভটো বাদেই দিলোঁ। মূল হিচাপে প্ৰযোজকৰ হাতলৈ আহিল প্ৰায় 5 কোটিহে টকা, ফলত ছবিৰ ডিষ্ট্ৰিবিউটৰটো বাদেই দিলোঁ। অতিথি প্লেটফৰ্মসমূহেও এবাৰ মুখ বিকটাইছে কংগনা ৰাণাৱতৰ ঢাকাৰ চিনেমাখনৰ কপিৰাইটছ ক্ৰয় কৰিবলৈ। আনহাতে ঢাকাৰ ছুপাৰফ্লপ হোৱাৰ পাছত কংগনা ৰাণাৱতৰ আহিবলগা নতুন ছবি হৈছে তেজস। কিন্তু তেজস ছবিৰ প্ৰযোজক পৰিচালক এতিয়া ছবিখন মুক্তিৰ পূৰ্বেই চিন্তাত মূৰে কপালে হাত দিবলগা হৈছে, কিয়নো কোনো ডিষ্ট্ৰিবিউটৰ আগ্ৰহী নহয় আহিবলগা কংগনা ৰাণাৱতৰ ছবি ক্ৰয় কৰিবলৈ।
আনহাতে তেজসক লৈহে একেই পৰিস্থিতি অতিথি প্লেটফৰ্মসমূহতো। তেজসৰ কপিৰাইটছ ক্ৰয় কৰিবলৈ আগবাঢ়ি অহাটো দূৰৰে কথা। কোনো আগ্ৰহেই দেখুওৱা নাই ছবি ডিষ্ট্ৰিবিউটৰটো বাদ দি অতিথি প্লেটফৰ্মসমূহেও। আৰু এনে পৰিস্থিতিত অতি সোনকালে কংগনা ৰাণাৱতৰ ভাৰতীয় চিনেমা জগতত অভিনয় কেৰিয়াৰ যে সমাপ্ত হ'ব সেয়া ধুৰুফ হৈ পৰিছে। न्यूज डेस्क रिपोर्ट, अहम लाइफ 24, डिजिटल डेस्क। तुम्हारी पोजीशन लेने के लिए बहुत सारी लड़कियां हैं, गॉट इट?